সরকারৰ কামত অসন্তুষ্ট নেকি সরকারি চাকৰিয়াল হৈত্য সমাপ্ত লোকসভা নিৰ্বাচনত বহু অঞ্চলৰ সরকারি কৰ্মচাৰী ভোট দিয়া নাই বিজেপি চৰকাৰক যে বহুত বেছি কাম কৰিবলগীয়া হোৱা কাৰণে চৰকাৰখনক ভোট দিয়া নাই এই কথা খুদ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিজেপিয়ে কৰা সমীক্ষাত ওলাই পৰিছে চৰকাৰী কৰ্মচাৰীয়ে লোকসভা নিৰ্বাচনত চৰকাৰৰ বিৰুদ্ধে ভোটদান কৰাৰ তথ্য কিয় চৰকাৰী কৰ্মচাৰীয়ে ভোট দিয়া নাই বিজেপি চৰকাৰী কৰ্মচাৰীসকলে আমাক অলপ বেয়া পাইছে মুখ্যমন্ত্ৰীৰ মতে চৰকাৰী কৰ্মচাৰী কামৰ বোজা অধিক দিয়াৰ বাবে এইবাৰ ভোট দিয়া নাই বিজেপি চৰকাৰক সেয়েহে কামৰ বোজা অধিক হোৱাৰ অভিযোগ তোলা কৰ্মচাৰীক আৰু দুঘণ্টা অধিক কাম কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যে যিকেইজন চৰকাৰী কৰ্মচাৰীয়ে কলে যে বহুত বেছি কাম কৰিবলগীয়া হোৱাৰ কাৰণে আমি চৰকাৰখনক ভোট দিয়া নাই মই আমাৰ কাৰ্যকৰ্তাজনক পৰামৰ্শ দিলোঁ যে আপোনালোকে মোৰ পৰা দহখন গামোচা লৈ গৈ সেই কৰ্মচাৰীকেইজনক গামোচাখন পিন্ধাই দিব দি ক'ব যে অহাবাৰৰ পৰা আৰু দুঘণ্টাকৈ বেছি কাম কৰিব লাগিব লগতে বিজেপিক ভোট নিদিলেও বিকাশৰ ক্ষেত্ৰত কাকো কম্প্ৰমাইজ কৰা নহ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী যিমান দিনলৈ মই অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিব লাগিব ৰাজ্যৰ বিকাশৰ বাবে মই কাম কৰিব লাগিব আৰু যেতিয়াই মই কৰবাত কম্প্ৰমাইজ কৰিম তেতিয়াই মই মোৰ দায়িত্বৰ প্ৰতি অৱহেলা কৰা হ'ব মুখ্যমন্ত্ৰীৰ এই অভিযোগৰ বিপৰীতে শুকুৰবাৰে 1,00,000 নিযুক্তিৰ ক্ষেত্ৰত এটা খোজ আগুৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে কলাক্ষেত্ৰত নিযুক্তি প্ৰদান কৰা হ'ল কেইবাটাও বিভাগৰ 445 গৰাকী প্ৰাৰ্থী ইয়াৰে শক্তি বিভাগৰ 306 গৰাকী শিক্ষা বিভাগৰ 149 গৰাকী তথ্য জনসংযোগ মুদ্ৰণ আৰু লেখন সামগ্ৰী বিভাগৰ 10 গৰাকী ইয়াৰ জৰিয়তে এতিয়ালৈ 3টা বছৰত নিযুক্তি প্ৰদান কৰা হ'ল 97,505 গৰাকী প্ৰাৰ্থী মুখ্যমন্ত্ৰীৰ দাবী 1,00,000 নিযুক্তি সম্পন্ন হোৱাৰ লগে লগে মে মাহৰ ভিতৰত চৰকাৰে নিযুক্তি প্ৰদান কৰিব 50,000 পদত কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট